হ্যালো ভাই, স্বাগতম ব্যাক টু মাই ইউটিউব চ্যানেল সুমন ব্লগ। তো গাইস, নতুন একটা ভিডিও ব্লগ স্বাগতম জানালো টাইটেল শুনে গেছি ঘুমে পেশে, যেহেতু আজি মারিম 3200 মিটার। তো খা আৰু মানে এইকেদিন ভালকে দৌড়া হোৱা নাই, তো মোৰ মানে বেমাৰো হৈছে, লগতে আৰু কামো কৰি আছোঁ, তো অলপ মানে ৰেষ্ট দি আছিলোঁ। আৰু আজি ৰাতিপুৱাৰ পৰা মানে কি হৈছে, এই বুকুৰ ভিতৰত মানে কিবা এটা বিষ হৈছে, মানে মই মানে নাজানো আৰু দৌৰিব পাৰিম নে নাই 3200 মিটাৰ, বাট যিমানখিনি পাৰোঁ মই যান মানে পূৰা একদম নিজৰ শক্তি মানে পুরা মানে জোর দি কিনে 3200 মিটার মারিব কারণে মই চেষ্টা করিম। আৰু লং জাম্প মারিম, কোনে কিমান ফুট মারে দেখাম, লগতে লং জাম্প মারা আগত এক্সারসাইজও দেখাম, কেনেকৈ লং জাম্প ইম্প্রুভ কৰিব পাৰি মই দেখাম বাৰু, টেনশন ল'ব নালাগে যিহেতু আগতো দেখাইছোঁ। তো এতিয়া মানে মই যিহেতু 3 মাহমান হ'ল চাগে মই ভিডিও নিদিয়া, বাট একো নাই, এতিয়া আকৌ মই ফাইনেলি ভিডিও দিম, আজিৰ পৰা ষ্টাৰ্ট কৰিম, যিহেতু আজিৰ পৰা আৰু টুকুৰতে সদায় আহিব। মানে এইকেইদিন মানে টুকুৰতো এক্সাম চেক্সাম হৈ আছিল ন, তো সেইটো কাৰণে মানে সিহঁতক মতাও নাছিলোঁ আৰু সিহঁতে অহাও নাছিল, তো তাৰ কাৰণে মই ভিডিঅ' বনোৱা নাছিলোঁ। তো এতিয়া এক্সাম চেক্সাম খতম, যিহেতু গৰম বন্ধ, এতিয়া কণ্টিনিউ একদম পূৰা মানে ভিডিঅ' পাই থাকিব, টেনশ্যন ল'ব নালাগে। আৰু লগতে আমাৰ হাতত আছে আৰু মাত্ৰ 2 মাহ, তো অক্টোবৰ 3 তাৰিখৰ পৰা আসাম পুলিচৰ যিহেতু ইণ্টাৰভিউ ষ্টাৰ্ট হ'ব বুলি আমাৰ চি এম ছাৰে কৈছে, এইটো কাৰণে যিমান পাৰে 2 মাহ একদম কষ্ট কৰা, যিমান ফলাফলি আৰু লগতে ময়ো কষ্ট কৰিম, আৰু যিমান পাৰোঁ মই ভিডিঅ' বনাই আপোনালোকক মটিভেশ্যন দিব কাৰণে চেষ্টা কৰিম। তো আপোনালোকেও যেতিয়া কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব, তেতিয়া মই অলপ সাহস পাওঁ আৰু ভিডিঅ' বনাবৰ কাৰণে সাহস পাওঁ। তো মেইন কথা এইটোৱে, কমেণ্ট দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো যদি নতুনকৈ আছে তো ছাবস্ক্ৰাইব কৰিব ন, ছাবস্ক্ৰাইব কৰিব লাগিব, যেতিয়া জলদি জলদি 5K যায় সিহঁতক বোলে পাৰ্টি লাগে, পাৰ্টি এটা দিম আৰু। তো বাকী এতিয়া চাই থাকিব আৰু, বাকী আপোনালোকে কোনটো ডিষ্ট্ৰিক্টৰ পৰা চাই আছে, লগতে ৰানিং লং জাম্প কিমান মাৰি আছে সেইটো কমেণ্ট কৰি জনাব। আৰু অগ্নিবীৰ যিসকলে দিছে তো সিহঁতক সুধিছোঁ, মানে কোনে কোনে মেডিকেল মানে ৰানিং ফিজিকেল পাছ হয়, ধৰি লোৱা মেডিকেল চিডিকেল পাছ হৈ গ'ল, তো কমেণ্ট ছেকশ্যন কমেণ্ট কৰি জনাবা, যেতিয়া আমাৰ মিছামাৰীতে হৈছে। মই বহুত মানে ইনষ্টাগ্ৰাম লিংকটো দি দিম তলত, মই তাৰ এইকেইদিন মানে ইনষ্টাগ্ৰামতে ভিডিঅ' চিডিঅ' দি আছোঁ আৰু, তো বহুতেই মানে পাছ হৈছে বুলি কৈছে। তো বাকী ইউটিউবতো চাওক কোনে কোনে কমেণ্ট দিয়ে পাছ হোৱাবোৰ, যেতিয়া কমেণ্ট দিবা। বাকী এতিয়া চাই থাকিব ধুনীয়াকৈ, অলপ পানী চানী খালোঁ, ৰেষ্ট চেষ্ট ল'লোঁ, এক্সাৰচাইজ চেচাইজ কৰিলোঁ, তাৰপিছত লগ পাই আছোঁ। কথা ক'ব পাৰে ন,
রেসিপির। সুমনরা তিনি পাক মার গাইজ দেখা পালে এই ৰোডখনত 10 পাক পুৰা 3200 মিটাৰ মাৰা ইমান সহজ কথা নহয়। বাট কি কৰিম, কষ্টটো কৰিব লাগিবই, কাৰণ যোনটো পুলিচৰ ড্ৰেছ যোৰ সেইযোৰৰ কাৰণে পুৰা টৰ্পি আছোঁ। তো আপোনালোকে টৰ্পি আছে নাই কমেণ্ট কৰি জনাব। তো বাকী যিমান পাৰে কষ্ট কৰক, মইতো কৈছোঁ যিহেতু আগতো কৈছোঁ, আগৰ ভিডিঅ'টো কৈছোঁ, 3 মাহ 4 মাহ 1 বছৰ আগতো ভিডিঅ'টো কৈছোঁ, মই মটিভেশ্যন সদায় দিম আৰু দি থাকিম যোনে যি কওক। বাকী আপোনালোকে প্লিজ কমেণ্ট এটা দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাকী চাব পাৰি এইটো টাইমটো দেখাই দেই, দেখা পাইছে 11:29 লাগিছে 3200 মিটাৰ। আজি মানে অলপ বেছি লাগি গ'ল, কাৰণ মই কৈছিলে যিহেতু এইকণ মোৰ বিষ হৈছে, তথাপিতো 3200 মিটাৰ যে এই গৰমত মাৰিছোঁ। তো দৌৰি ৰখাৰ লগে লগে মানে পূৰা মূৰটো ঘূৰা যেন লাগিছিলে, ভাগি গ'ল যে পানী আগতে আনিছোঁ আছে, তো খাই লৈছোঁ। এতিয়া অলপ মানে ফ্ৰেছ লাগিছে মাইণ্ডটো, কাৰণ বহুত গৰম আৰু এইচুৱেলি গৰমৰ লগত কথা নাই, বাট গৰম ঠাণ্ডা বৰষুণ ৰ'দ চবতে দৌৰিবই লাগিব, কাৰণ ইণ্টাৰভিউ টাইমত কাৰ কিটা কি পৰি যায়, ৰ'দে পৰে না বৰষুণে পৰে কোনো গম নাপায়। তো সেইটো কাৰণে যিমান পাৰোঁ য'তে পাৰোঁ এক্সাৰচাইজ প্ৰেক্টিচ কৰি আছোঁ, যাতে আপোনালোকে প্ৰেক্টিচ কৰক। বাকী লং জাম্প আৰু 3200 মিটাৰ কিমান মিনিট লাগি আছে কমেণ্ট কৰি জনাব। ইয়াত পুৰা টিপুজোলা উঠি গৈছে, পুৰা বিষ উঠি আছে একদম আঙুলিত। একো নাই, কষ্ট কৰি আছোঁ যিহেতু, কষ্ট কৰিম আৰু আগতো কৰি থাকিম, এতিয়াও কৰিম আৰু কৰিয়ে থাকিম মুঠতে। বাছ আপোনালোকেও কষ্ট কৰক যাতে পুলিচৰ ড্ৰেছটো এবাৰ সকলোৱে ল'ব পাৰে। বাকী এতিয়া ধুনীয়াকৈ অলপ ৰেষ্ট ল'লোঁ, ৰেষ্ট লৈ পেলাই এক্সাৰচাইজ দেখাম লং জাম্প মাৰা কেনেকৈ এক্সাৰচাইজ কৰিব লাগে, তাৰপিছত লং জাম্প মাৰিম কিমান ফুট যায়, কাৰণ যোৱাকালি মাৰিছিলোঁ 17 ফুট গৈছিল। তো এতিয়া আৰু নাজানো আৰু কিমান ফুট যাব, বাট এক্সেলেণ্টটো যাব মোৰ ইমানখিনি বিশ্বাস আছে। তো বাকী দেখাই থাকিম, তো আপোনালোকে চাই থাকিব।
তো গাইছ এটা যোনটো এক্সাৰচাইজ কৰি আছোঁ এইটো এনেকৈ বহি মানে তিনি চাইডৰ প্ৰেক্টিছ কৰিব আৰু এইটো ষ্টেপ যাব এনেকৈ কৰি যিমান মানে আগত পৰিব মানে কাৰণ বহুতে মাৰি পেলাই পিছফালে যিহেতু পৰি যায় তো এইটো ফাউল ধৰিব তো এইটো মানে যিমান পাৰে ইয়াৰ পৰা ল'ব আৰু বস্তুটো এইটো এনেকৈ জাম্প মাৰিব তো আগত আহি যাব এইটো ইম্প্ৰুভ হৈ যাব তো বাকী আৰু লং জাম্প মাৰি মাৰাৰ আগত যিকেইটা এক্সাৰচাইজ দেখাইছোঁ তো চব দেখাই পাইছে তো মই মানে অলপ অলপকৈ দেখাইছোঁ কাৰণ ভিডিঅ'টো বেছি দীঘল হৈ যাব তো আপোনালোকে যাতে চব তিনিটা তিনিবাৰ কৰি মানে বাৰটা বাৰটা কৰি তিনিবাৰ ষ্টেপ কৰিব তো টেনশ্যন ল'ব নালাগে পূৰা ইম্প্ৰুভ হ'বই আৰু যিমান পাৰোঁ ভাল ভাল ভিডিঅ' দিব কাৰণে চেষ্টা কৰিম লগতে আপোনাৰ কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে বা কিহৰ ওপৰত ভিডিঅ' লাগে তো কমেণ্ট কৰি জনাব বাকী এতিয়া মই লং জাম্প মাৰিম ওঠৰ ফুট যায় নে নাই ট্ৰাই কৰিম আৰু তো বাকী চিনটো দেখাই দিয়ে ইয়াৰ পৰা চিনটো এইটো ইয়াৰ পৰা এইটো দেখাই দে তো গাছ ওঠৰ ফুট এইটো তো এতিয়া দেখাই থাকিম ওঠৰ ফুট যায় নে নাই বেছি নামতো তিনিবাৰে মাৰিম বাছ তো যায় নে নাই দেখাম সোতৰ ফুট বহুত দিনৰ পিছত তো এতিয়া বাকী টুকুৰটো আহিয়ে গৈছে তো এতিয়া ডেইলি ভিডিঅ' পাব আৰু টেনশ্যন ল'ব নালাগে তো বাকী যিহেতু কামো যাব লাগিব আৰু দৌৰিলোঁ বাকী অহাকালি লগ পাম যদি ভিডিঅ'টো ভাল লাগিছে তো লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্রাইব কৰো তো নেক্সট ব্লগত লগ পাম টাটা বাই বাই বাকী ছুটত যাওঁতে বাই বাই